এই মুহূৰ্তত অসম টুডে দৰ্শকসকলক দিবলৈ লৈছোঁ এক সুন্দৰ খবৰ। আজি বিশ্ব ঐতিহ্য কাজিৰঙা সমন্বয় ক্ষেত্ৰ কমাৰ গাঁৱৰ দিহিঙীয়া মহুৰা পথাৰত দেখা গ'ল সম্প্ৰীতিৰ বিৰল নিদৰ্শন। প্ৰতিকূল বতৰৰ মাজতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 89 সংখ্যক মূল অধিৱেশনৰ লাইখুটা স্থাপনৰ অনুষ্ঠান। আজি প্ৰতিকূল বতৰৰ মাজতো লক্ষ লক্ষ বৈষ্ণৱপ্ৰাণ ৰাইজৰ উপস্থিতিত লাইখুটা স্থাপন অনুষ্ঠান সুন্দৰভাৱে সম্পন্ন হৈ যায়। অসমৰ সৰ্ববৃহৎ অৰাজনৈতিক ধৰ্মীয় অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 89 সংখ্যক মূল অধিৱেশনখনি 2020 চনৰ ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহত অনুষ্ঠিত হ'ব কমাৰগাঁও মহুৰামুখ দিহিঙীয়া পথাৰত। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 89 সংখ্যক মূল অধিৱেশনৰ লাইখুটা স্থাপন কৰে সংঘৰ পদাধিকাৰ কমলাকান্ত গগৈ, লগতে সহায় কৰে মন্ত্ৰী অতুল বৰা, প্ৰধান সম্পাদক বাবুল বৰা, ৰাজুমণি হুছেইন, খাইৰুল ইছলাম আৰু সংঘৰ সদস্য ভক্তবান ৰাইজ আৰু দল সংগঠনে। আজি দিহিঙীয়া পথাৰ জিকিৰ জাৰি আৰু হৰিনামেৰে মুখৰিত হৈ পৰে। দেৰগাঁও মুছলিম সমাজে অংশগ্ৰহণ কৰি কয় এই অধিৱেশন সফল কৰাত সকলো প্ৰকাৰে সহায় কৰিব। লগতে শংকৰ আজানৰ দেশত আমাৰ এই ভাতৃত্ববোধৰ এনাজৈডাল অধিক শক্তিশালী কৰিবলৈ একেলগে কাম কৰিম। যি এই অনুষ্ঠানত অংশগ্ৰহণ কৰি কেনেকুৱা লাগিলে আপুনি? আজি অংশগ্ৰহণ কৰি এনেকুৱা ভাল লাগিছে, এইটো ভাষাৰে একচুৱেলি মোৰ ব্যক্তিগত হিচাপত মই ক'ব নোৱাৰোঁ। ইমান আৱেগিক হৈ গৈছোঁ, কি মুখত ওলাইছে লাইখুটা খাৰা কৰিব সময়ত মই নিজে নাজানো। মোৰ ওচৰত যে তেনেকুৱা কিছুমান শ্লোক ওলাই যাব মই নিজে ভবা নাছিলোঁ। খুবেই ভাল লাগিছে। আৰু প্ৰতিকূল বতৰ বুলি ক'লে ভুল কোৱা হ'ব, এইটো আমাৰ ইছলাম ধৰ্মীৰ মতে এইটো আমাৰ ৰহম পৰি আছে। গৰম হ'লে আমাৰ বেছি অসুবিধা হ'লহেঁতেন, বস্তুটো ৰহম পৰিছে। কিন্তু আমি কোনো বোধহয় অনুভৱ কৰা নাই যে আমি তিতিছোঁ, এই শব্দটো কোনো অনুভৱ কৰা নাই, কোনো ভবা নাই মনত। গতিকে এইটো খুব এটা সুন্দৰ পৰিৱেশ, খুব এটা পবিত্ৰ মুহূৰ্ত, খুব বঢ়িয়াকৈ এইটো এটা আমাৰ এটা আজি লাইফ এটা স্থাপন হৈছে। আৰু অনাগত দিনখিনি যাতে আমি সকলোৱে জাতি ধৰ্ম বৰ্ণ সকলোৱে একেলগ হৈ আমি এই অনুষ্ঠানভাগ যাতে আমি বিশ্ব দৰবাৰলৈ লৈ যাব পাৰোঁ। অসমৰ অকল ভাৰতবৰ্ষ নহয়, এছিয়া নহয়, বিশ্ব দৰবাৰত আমি যাতে শংকৰদেৱ কি এজন মহাপুৰুষ আছিলে সেইখিনি যাতে আমি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিব পাৰোঁ, তাৰ কাৰণে আমি ইছলাম ধৰ্মী লোকসকল হিচাপত আমি যথেষ্টখিনি আমি চেষ্টা কৰিম বুলি আজি এই পবিত্ৰ স্থানত আমি প্ৰতিশ্ৰুতি দিছোঁ। দেৰগাঁও ইছলাম ধৰ্মীয় ব্যক্তি ৰাজুমণি হুছেইনে এই অনুষ্ঠানতে শংকৰদেৱ সংঘলৈ স্থায়ীভাৱে শোভাযাত্ৰাৰ বাবে ৰথখন শংকৰদেৱ সংঘক চমজাই দিয়ে। ইয়াকে প্ৰমাণ কৰি দেখুৱাইছে শংকৰ আজানৰ এইখন অসম ভূমি। গোলাঘাটৰ পৰা ৰণ্টু বৰা, অসম টুডে'।